নমস্কাৰ আপোনালোকক পুনৰ মোৰ চেনেল হেপাহৰ এসাজলৈ স্বাগতম জনাইছো। আজি আমি বনাব লৈছো পাতত দিয়া মাছ, গতিকে চাও আহক। ইয়াৰ ইনগ্ৰেডিয়েন্টস সমূহ হৈছে ইয়াত মই সৰু মাছ লৈছো। এয়া কেঁচা জলকীয়া লৈছো মই 5টা মান। বগা সৰিয়হ লৈছো মই, এইখিনি গৰম পানীত অলপ সময় তিয়াই থৈছো। নিমখ লৈছো সোৱাদ অনুসৰি আৰু লৈছো হালধি। মই কলপাতখন অলপ সময় কাৰণে জুইত হেকি লৈছিলো, তেতিয়া ফোল্ড কৰিবৰ কাৰণে সহজ হয়। এতিয়া মই লৈছো ইয়াত তেল, অথনি মোৰ দেখাবৰ কাৰণে থাকি গৈছিলে। এয়া মই পেষ্ট বনাই ললো বগা সৰিয়হখিনিৰ। এয়া মই ৰসুনো এড কৰিম এতিয়া, ৰসুনখিনিও থাকি গৈছিলে অথনি। এতিয়া মই এইখিনি মাছ প্ৰথমতে দি লম পাতত, এনেদৰে দেখিছে। এতিয়া জলকীয়াখিনিও দি লৈছো, ৰসুনখিনিও দি দিম আৰু হালধি নিমখখিনিও আমি লগতে দি গোটেইখিনি সানি লম। এতিয়া আমি পেষ্ট বনাই লোৱা বগা সৰিয়হখিনি ইয়াত দি দিম আৰু এই গোটেইখিনি ভালদৰে সানি লম। এয়া দেখিছে। এতিয়া কেঁচা মিঠাতেল অলপমান দি দিম আমি মাছখিনিত, খুব এটা ধুনীয়া টেষ্ট এটা আহে আৰু এই গোটেইখিনি সানি লম। এনেদৰে পাতত দি মাছ কোনে কোনে খাই পাইছে আৰু বনাই পাইছে মোক কমেন্ট সেকশনত জনাব, আৰু যিসকলে প্ৰথমবাৰ ট্ৰাই কৰিব মোক নিশ্চয় জনাব যে কেনেকুৱা পালে খাই। এতিয়া আমি এইখিনি এনেদৰে মুটুকাই লম। এতিয়া আমি পাতত দিয়া মাছখিনি কেৰাহীত দি দিম, আপোনালোকে টেৱাও ইউজ কৰিব পাৰে। এইখিনি আমি এতিয়া ঢাকি দিম আৰু লো ফ্লেমত বনাম আৰু 5 মিনিটৰ মূৰে মূৰে উল্টাই থাকিম, নহলে এইখিনি জ্বলি যাব। এয়া আমাৰ পাতত দিয়া মাছ ৰেডি হৈ গৈছে। মোৰ লো ফ্লেমত বনাবলে 20 মিনিট লাগিলে। আপোনালোকে ঘনাই ঘনাই চাব, নহলে জ্বলি যাব মাছখিনি। পাতটো জ্বলিলেও একো কথা নাই, কিন্তু মাছখিনি জ্বলিলে খাবলৈ বেয়া হ'ব। এয়া দেখিছে আপোনালোকে। এতিয়া আমি ইয়াত দিম কাটি থোৱা পিয়াজ। এয়া দেখিছে। এতিয়া আমি ইয়াত দিম টেঙা, আপোনালোকে নিজৰ সোৱাদ অনুসৰি দিব। ইয়াৰ টেঙাৰ ঠাইত আপোনালোকে খৰিচাও ব্যৱহাৰ কৰিব পাৰে। এয়া আমাৰ পাতত দিয়া মাছ ৰেডি হৈ গৈছে। গতিকে আপোনালোকে যদি মোৰ চেনেলটো ভাল পাইছে তেন্তে লাইক, সাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। লগতে কাষতে থকা বেল আইকনটো টিপি দিব। ধন্যবাদ।